নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আজি গাহৰিৰ দানা আৰু ভিটামিনৰ ওপৰত ভিডিঅ'টো হ'ব। আপোনালোকে চাওক আৰু ভিডিঅ'টো লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। দানা কিহৰ হয়? গডেজ কেজিকে দিছে এতিয়া বৰ্তমান? এতিয়া এজনে মই 4 কেজিকে দিয়ে। 4 কেজিকে দিছে ন? হয়। দাদা এই খাদ্যটো ক'ৰ পৰা সংগ্ৰহ কৰিছিলে আপুনি? এইটো আপোনাৰ গুৱাহাটীৰ পৰা। গুৱাহাটীৰ পৰা। বেগ কিমানকৈ লৈছে আপোনাৰ? ঘৰত পোৱালৈ কেৰিং এইফালে চাওক, দানা দি আছে বৰ্তমান। দিনটোত আপোনাৰ কেইবাৰকৈ দিয়ে দানা? দানা মই দুবাৰকৈ দিওঁ। দুবাৰকৈ দিয়ে। দুবাৰকৈ কিমানমান যায় বৰ্তমান? এজনী গাহৰি দুভাগ কৰি পেলাই 3 কেজিকে দিওঁ। 3 কেজিকে দিওঁ। হয়, এইবোলে দেখিবলৈ পাইছে। দানা পিছত আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰি আছোঁ। ভিটামিনৰ ওপৰত ভিডিঅ'টো কৰি আছোঁ আৰু দানা এইফালে চাওক। লগতে আছে এটা সুন্দৰ পৰিৱেশ, লগতে আছে ফিচাৰীটো আৰু এইফালে আছে ব্ৰইলাৰ ফাৰ্মখন। চাওক। এইটো দেখিব পাইছে, এইটো ভিটামিনৰ হয়। এইটো চাওক। চাব, আহি জামাই দিব। ভিটামিন হয়, ভিটামিন। এইটো লিখা আছে চাওক, নট ফৰ হিউমেন। দিছোৱে মই এইটো দিছে আপুনি। আৰু এইটো দিব না?
পৰা আহিব